অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত আজি অসমৰ সামগ্ৰিক উন্নয়ন আৰু বিকাশৰ যি সূচনা হৈছে তাৰ সমান্তৰালভাৱে আমি অনুৰোধ জনাইছিলোঁ যে 61 নং নতুনকৈ গঠিত হোৱা আমাৰ যি সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে নতুনকৈ গঠিত হোৱা আমাৰ 61 নং বিধানসভা সমষ্টিৰ অন্তৰ্গত আমাৰ বিভিন্ন ৰোগাক্ৰান্ত লোকসকলে আমাক আহি পেলাই আৰ্থিক অৰিহণাৰ বাবে অনুৰোধ জনাইছিলে আৰু এই গোটেই কথাখিনি আমি মাননীয় অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অৱগত কৰিছিলোঁ আৰু তেখেতে এই দৰিদ্ৰ দুখীয়া আমাৰ যিসকল ৰোগাক্ৰান্ত ব্যক্তি এই ব্যক্তিসকললৈ কিছু আৰ্থিক অৰিহণা আগবঢ়াইছে। আমি অত্যন্ত সৌভাগ্য আৰু গৌৰৱ অনুভৱ কৰিছোঁ, কাৰণ এনেকুৱা পৰিৱেশ পৰিস্থিতি আমি মুখামুখি হওঁ কেতিয়াবা যে নিজৰ স্বামীক বিচনাত এৰি থৈ প্ৰেছক্ৰিপশ্যনখন লৈ পেলাই আমাৰ ওচৰ পাহি ঘূৰি যাওঁতে যাতে টেবলেট কেইটামান লৈ যাব পাৰে, নিজৰ ৰোগীয়া ল'ৰাটোক বিচনাত এৰি থৈ মাকজনী আহি পেলাই কান্দি কান্দি আহি পেলাই যেতিয়া এই কথাখিনি আমাক কৈছিলে, এই গোটেই কথাখিনি আমি মুখ্যমন্ত্ৰী ডাঙৰীক অৱগত কৰিছিলোঁ আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও এই গোটেই কথাখিনি হৃদয়ৰ পৰা অনুভৱ কৰি তেখেতে আজি ৰহা সমষ্টিৰ প্ৰায় 386 গৰাকী ব্যক্তি প্ৰায় 40 লক্ষ টকা আজিৰ এই সময়ত আমাৰ এই ৰোগাক্ৰান্ত লোকসকলৰ পৰিয়ালবৰ্গক আজি দিবৰ বাবে তেখেতে যিখিনি আমাক উৎসাহ উদ্দীপনা যোগালে তেখেতৰ বদন্যতাতে আজি আমি আমাৰ ৰহা সমষ্টিৰ অন্তৰ্গত এইসকল ৰোগাক্ৰান্ত পৰিয়ালৰ মাজত আজি প্ৰায় 40 লক্ষ টকা আমি এই সাহায্য আৰ্থিক অৰিহণাখিনি আমি দিবলৈ সক্ষম হৈছোঁ। সেয়ে মই সমূহ সমষ্টিবাসী ৰাইজৰ তৰফৰ পৰা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ বদন্যতাত এইবাৰ আমি ৰহা সমষ্টিৰ বহু কেইভাগ প্ৰায় 42 কোটি টকাৰ ব্যয় সাপেক্ষে আমাৰ বিভিন্ন কিছুমান আজি ৰাস্তা আমি ইয়াৰ পিছতে আমি ৰাস্তা উন্মোচন কৰিবলৈ গৈ আছোঁ। আমাৰ মেডিকেল চাব চেণ্টাৰসমূহ হৈ আছে, আমাৰ মডেল অংগনবাদী কেন্দ্ৰসমূহ হৈ আছে, আদৰ্শ অংগনবাদী কেন্দ্ৰ হ'বলৈ গৈ আছে। আজি আজি অভাৰব্ৰিজ আমি দেখিছোঁ, আজি ডিমৌৰ অভাৰব্ৰিজ আজি মুখ্যমন্ত্ৰীগৰাকীৰ বদন্যতাৰ বাবে হৈছে। সিদিনাখন আমাৰ আৰবি যিখন আমাৰ ৰেলৱে অভাৰব্ৰিজ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই চেণ্ট্ৰেলি সেইটো ইনগ্ৰেট কৰিছে কাকতি গাঁৱত। আজি সামগ্ৰিকভাৱে গোটেই আজি কচুৱাত আমাৰ ব্ৰিজ হৈ উঠিছে। গতিকে আজি মুখ্যমন্ত্ৰীগৰাকীৰ বলিষ্ঠ নেতৃত্বত আজি ৰহা সমষ্টিৰ কেওফালে উন্নয়নৰ বতাহ আজি ববলৈ সক্ষম হৈছে আৰু তাৰ লগত সংগতি ৰাখি আজি আমাৰ এই দুখীয়া লোকসকলৰ প্ৰতি মুখ্যমন্ত্ৰীগৰাকীয়ে যিখিনি আৰ্থিক অৰিহণা আগবঢ়ালে ই সঁচাকৈ আজি আমাৰ সকলো ৰাইজৰ এই দুখীয়া লোকসকলৰ মুখত এই ৰোগাক্ৰান্ত পৰিয়ালসমূহৰ মানে মুখত আজি হাঁহি বিৰিঙিছে, এটা আশাৰ ৰেঙনি দেখিবলৈ আমি পাইছোঁ।